নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 5 মেৰ এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটো আজিলৈ আহো প্ৰথম আৰ্টিকেলটো A round of elections that signals structural dominance এতিয়া এই আৰ্টিকেলটোত ৰিসেন্টলি যে ইলেকশন হৈ গৈছে বা 2024 পাছৰ পৰা কি ধৰণে বিজেপিয়ে আকৌ ইলেকশন ষ্টেটৰ ইলেকশনতো তেওঁলোকে পাৱাৰলৈ আহিছে সেই কথাষাৰকে উল্লেখ কৰিছে তেওঁ কৈছে যে এইটো অকনমান শৰ্ট টাৰ্মৰ পপুলাৰিটিৰ কাৰণে নহয় ষ্ট্ৰাকচাৰেল তেওঁলোকে যে চেঞ্জ কৰিছে তাৰ ডমিনেন্সৰ কাৰণে এই চেঞ্জটো দেখা গৈছে এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমি কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যেটো খুবেই ইম্পৰ্টেন্ট হেতুহে এক্সপ্লেন কৰি যাওঁ যেনেকৈ ইয়াত এটা টাৰ্ম পোৱা যায় ফোৰ্থ পাৰ্টি সিস্টেম ফ্ৰেজ হয় ইণ্ডিয়ান পলিটিক্সত কেতিয়াৰ পৰা এটো ষ্টাৰ্ট হৈছে 2014 চনৰ পৰা কেৰেক্টাৰাইজ বাই এণ্ড অফ কোলিশন এৰা তেতিয়াৰ পৰা বিশেষকৈ আমি বিজেপিক সেন্ট্ৰেল পোল হিচাপে দেখি আছো ষ্ট্ৰাকচাৰেল ভাৰ্সেস ইলেক্টৰেল ডমিনেন্স এতিয়া ষ্ট্ৰাকচাৰেল ডমিনেন্স কি হয় যেতিয়া পাৰ্টি এটাত এমবেড লিংক হৈ থাকে পাৰ্মানেন্ট মেচিনাৰী অফ দা ষ্টেট সিভিল সোসাইটি ইকোনমি এটুক তেতিয়া কি কৰি দিয়ে নেচুৰেল ৰুলাৰ হিচাপে লিডাৰ লৈ সেই পাৰ্টিটোৱে নেচুৰেল ৰুলাৰ অটোমেটিক হৈ যায় এটা ইলেক্টৰেল ডমিনেন্সত কি হয় উইনিং ইলেকশন কিহৰ ওপৰত বেস কৰি ইমিডিয়েট ফেক্টৰস এনেকৈ পপুলাৰ লিডাৰ আমি যেতিয়া 2014 সময়ত দেখিছিলো মোদীজীৰ যেটো কাৰিজমেটিক তেওঁ ক্যাৰেক্টাৰ হেতু খুব সেই সময়ত দেখা গৈছিল আৰু ষ্ট্ৰাকচাৰেল ডমিনেন্সত কি হয় বিভিন্ন ধৰণৰ যেনেকৈ ইয়াতে অৰ্থনীতি লাগি থাকে সিভিল সোসাইটি ষ্টেট প্ৰত্যেকটো বস্তু লিংক হৈ থাকে এটা ইলেক্টৰেল প্ৰফেশনাল পাৰ্টি এটা এনেকুৱা ধৰণৰ পাৰ্টি মডেল হয় য'ত নেকি ৰিলাইজ কৰা হয় টেকনিক্যাল এক্সপাৰ্ট সকলৰ দ্বাৰা পোল ষ্টাৰ্ছ থাকে ডিজিটেল মেনেজাৰ কনসালটেন্ট আৰু ওয়েলফেয়াৰ ডেলিভাৰীও হয় অকল কোৱা নাযায় আইডিওলজিক্যাল কেডাৰ নহয় ইয়াতে গ্ৰাউণ্ডত ডেলিভাৰী কৰা দেখা যায় এতিয়া আহিছো আমি মেইন আৰ্গুমেন্টলৈ বিজেপিয়ে ট্ৰানজিশন কৰিছে মেয়াৰ ইলেক্টৰেল সাকসেসটোৱে ডিপ ৰুটেড ষ্ট্ৰাকচাৰেল হেজিমনি তেওঁলোকে ষ্ট্ৰাকচাৰটোৱে চেঞ্জ কৰি লৈছে গতিকেহে এতিয়া তেওঁলোক হেজিমনি হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিছে শিফট টু ষ্ট্ৰাকচাৰেল ডমিনেন্স যেনেকৈ 2024 চনৰ জেনেৰেল ইলেকশনত বিজেপিৰ অকনমান কি হৈছিল সংখ্যাটো কমি গৈছিল যদি ডিপ হোৱা গৈছিল তেতিয়া এনেকুৱা লাগিছিল যে তেওঁলোকে যেন তেওঁলোকৰ যেটো প্ৰতিষ্ঠা আছিল হেতু লাহেকৈ কমিব ধৰিছে কিন্তু 2024 পৰা 26 লৈকে যি ষ্টেট ইলেকশনছ হল যেনেকৈ ওয়েষ্ট বেংগলৰ আমি ৰিজাল্ট দেখিলো ওড়িশা দিল্লী সবতে কি কৰিলে বিজেপিয়ে ৰুল বা নিজৰ পাৰ্টি গভৰ্ণমেন্ট স্থাপনা কৰিলে এতিয়া ইয়াতে এই কথাষাৰ কোৱা গৈছে যে এটো কিহৰ কাৰণে হৈছে ষ্ট্ৰাকচাৰেল ডমিনেন্সৰ কাৰণে হৈছে স্প্ৰাউলিং মেচিনাৰী এটা কি কৈছে মেইনলি চাৰিটা পিলাৰ্স আছে এই পিলাৰ্স কেইটাৰ নেক্সাসৰ বলতে বিজেপি এটো পজিশন পাইছে প্ৰথমে হৈছে পাৰ্টি অৰ্গানাইজেচন তেওঁলোকৰ হাইপাৰ এফিশিয়েন্ট বুথ লেভেল মেনেজমেন্ট আছে গ্ৰাউণ্ড লেভেলত বহুতো কাম কৰা দেখা গৈছে সংঘ নেটৱৰ্ক বিশেষকৈ আৰএছএস এ প্ৰভাইড কৰিছে ডিপ সোশ্যাল মোবাইলাইজেচন যেটো আমি বিশেষকৈ ওয়েষ্ট বেংগলত দেখিলো ইন্ডাষ্ট্ৰিয়েল হাউসেস ফাইনেন্সৰ কাৰণে তেওঁলোকৰ ফাইনান্সিয়েল বেকিং আছে ডাঙৰ ইন্ডাষ্ট্ৰিয়েল হাউসেসৰ আৰু ষ্টেট ইনষ্টিটিউশন যেনেকৈ ইডি হৈ গল সিবিআই ইউজ কৰা দেখা গৈছে এনেকুৱা ধৰণৰ সেন্ট্ৰেল এজেন্সিজ আৰু এডমিনিষ্ট্ৰেটিভ টুইক্স কিহৰ কাৰণে ৰুলিং পাৰ্টি ফেভাৰৰ কাৰণে বুলি 18 গৰাকী এই আৰ্টিকেলটো উল্লেখ কৰিছে গভৰ্নেন্স এজ আইডিওলজি এতিয়া আমি অসমতো কালি ৰিজাল্ট দেখিলো এতিয়া 18 গৰাকী উল্লেখ কৰিছে যে states like আসামত কি হৈছে কমিউনিজম যেটো কমিউনালিজম হয় not just rhetoric এতিয়া আৰু মুখেৰে কোৱা কথা নহয় baked into governance through আমি গভৰ্নেন্সতো এই কমিউনালিজমটো দেখা পাইছো বুলি 18 গৰাকী উল্লেখ কৰিছে কিহৰ দ্বাৰা ল্যান্ডলৰ্ডছ এনআৰসি দ্বাৰা সাৰ্ভিলেন্সৰ দ্বাৰা মেকিং ইন্ডিজিনাস আউটসাইডাৰ ডিভাইড এ পাৰ্মানেন্ট এডমিনিষ্ট্ৰেটিভ ৰিয়েলিটি বুলি ইয়াতে উল্লেখ কৰিছে আৰু কৈছে যে ক্ৰাইসিস চলিছে কাৰ ৰিজনেল পাৰ্টি বিলাক এতিয়া হিস্টোৰিকেল ইভালুয়েশন যদি চাও এই ইস্যুটো তেন্তে ফাৰ্স্ট পাৰ্টি সিস্টেম আমি কেতিয়া দেখিম 1952 পৰা 1967 লৈ দেখিম কংগ্ৰেছৰ ডমিনেন্স আছিল সেই সময়ত নেহেৰুজীয়ে এতিয়াৰ যেটো মোদীজীৰ এৰা হেতু
এনজয় কৰিছিল সেকেন্ড পাৰ্টি সিস্টেমত 1967 to 1989 ত ফ্ৰেগমেন্টেশন আৰু কোলিশন দেখিলো ৰিজনাল পাৰ্টিজৰ ৰাইটস দেখিলো যেনেকৈ ডিএমকে আকালি দল আৰু ইমাৰ্জেন্সি এৰাটোত জনতা যি এক্সপেৰিমেন্ট হল ৰিটাৰ্ণ হল কংগ্ৰেছ আণ্ডাৰ ইন্দিৰা গান্ধী তথাপিতো থাৰ্ড পাৰ্টি সিস্টেম 89 পৰা 14 লৈকে কোলিশন এৰা দেখিলো মণ্ডল কমিশন আহিলে মন্দিৰ ৰাম জন্মভূমি মুভমেন্ট হল আৰু লগতে ট্ৰান্সফৰ্ম হল সোশিয়েল বেস অফ পলিটিক্স এতিয়া বিজেপি যেটো ষ্ট্ৰাকচাৰেল পাৱাৰ হেতু সিটস কেতিয়াৰ পৰা হৈছে 2002 পৰা হৈছে গুজৰাট ৰাইটছৰ সময়ৰ পৰা by early 2010 BJP built formidable organizational muscle কিহৰ দ্বাৰা RSSৰ দ্বাৰা আৰু fourth party system আমি যেটো আগতেই কৈছিলো 2014 চনৰ পৰা দেখিছো আৰু evolution of the party forms এতিয়া mass based ideological parties যেনেকৈ কংগ্ৰেছ BJP বা left It's all parties কোনটো সময় 1919 আৰু now to electoral professional parties techno patrimonial model to কি enable কৰে direct benefit transfer DBT আৰু professional consultation further erode cadre making parties shallow electoral vehicle এতিয়া এই আৰ্টিকেলটোৰ আমি যদি লজিক্যাল আৰু ফিলসফিক্যাল বেসটো দেখো তেতিয়া প্ৰথমে দেখিম গ্ৰামছিয়ান হেজিমনি গ্ৰামছিয়ান হেজিমনিত কি আছে ডমিনেন্স টু not just about force or দ্বাৰা নহয় but about leading society দ্বাৰা এতিয়া society কেনেকে লিড কৰিব once world view appear natural যেটো তেওঁলোকে society খনত এজনৰ worldৰ প্ৰতি view থাকিব হেতু natural হিচাপে তেওঁলোকে প্ৰতিষ্ঠা কৰিব পাৰিব লাগিব বিজেপি যেটো সিস্টেম হয় ম্যানুফ্যাকচাৰাৰ্স কৰে কনসেন্ট তেওঁলোকে সমৰ্থন গোটাই কেনেকে এমবেডিং হিন্দুত্ব ইন এভৰিডে গভৰ্নেন্স তেওঁলোকে প্ৰত্যেক গভৰ্নেন্সতে এটো তেওঁলোকৰ যেটো আইডিওলজি হেতুক এমবেড কৰে বুলি লিংকেজেস কৰে বুলি অথৰ গৰাকী এই আৰ্টিকেলটোত মেনশন কৰা দেখা গৈছে যেনেকৈ এনআৰসি হৈ গল ডি ভোটাৰ এতিয়া ইয়াৰ পৰা কি হৈছে ডিস্টিংকশন দেখা পোৱা গৈছে ইন্ডিজিনাস হিন্দু আৰু আউটসাইডাৰ মুসলিম এটা সিম লাইক কমন সেন্স এটা স্ট্রাকচার ভার্সেস এজেন্সি এটা ডিবেটটোত এটা কি দেখা গৈছে ক্লাসিক সোশিয়াল সায়েন্স পাজল বিজেপি যেটো সাকসেস হয় ড্ৰিভেন বাই মোদিজ এক্সেপশনাল এজেন্সি যেনেকৈ কাৰিজমা ডিসিশন মেকিং অর বাই স্ট্রাকচার্স যেনেকৈ পাৰ্টি মেচিনাৰী হৈ গল আৰএসএছৰ যি কাম হল লগতে ক্যাপিটাল বা ফাইনান্স ষ্টেটৰ যি ইনষ্টিটিউশন এটো এটা ইয়াৰ মাজত এটা কোৱেশ্চন আহে আনসাৰ কিন্তু হৈছে যে ইয়াৰ স্ট্ৰাকচাৰটো বিশেষকে লং টাৰ্মৰ কাৰণে স্ট্ৰাকচাৰটো যেতিয়া সিস্টেম চেঞ্জ কৰা দেখা গৈছে তাৰ বেছিকৈ ইয়াৰ ৰিজাল্ট ভাল দেখা গৈছে ষ্টেটছ অফ ফিউজন ড্ৰয়িং ফ্ৰম এলথুজাৰ আৰ্টিকেলটোত কি শো কৰা দেখা গৈছে আইডিওলজিক্যাল ষ্টেট apparatus bureaucracy election machinery security forces তেওঁলোকে অকল নিউট্ৰেল হৈ থকা নাই এক্টিভলি প্ৰডিউস কৰিছে মেজৰিটিয়ান যি সাবজেক্টছ হয় সেই সাবজেক্টছত এটা কি আনি দিছে বুলি কৈছে লাইনৰ ভিতৰত ব্লাৰ্স লাইনটো মানে ক্লিয়াৰ নহয় পাৰ্টি আৰু ষ্টেটৰ ইয়াৰ পাছতে কি ক্ৰিয়েট হৈছে পাৰ্টি ষ্টেট যেটো শেপ কৰে ইলেক্ট্ৰল আউটকামস বিফোৰ এ সিঙ্গল ভোট কাষ্ট এতিয়া ক্ৰিটিক কৰিছে লিবাৰেল প্ৰসিডিউৰালিজমৰ আৰ্গুমেন্টে চ্যালেঞ্জ কৰিছে যে ফ্ৰী এণ্ড ফেয়াৰ ইলেকশন অকল এলোন ডিফাইন ডেমক্ৰেসি এনেকুৱা কথাটো হয় আৰ্গুমেন্ট চ্যালেঞ্জ কৰিছে ইয়াৰে এনেকুৱা কথা নহয় যে ফ্ৰী এণ্ড ফেয়াৰ ইলেকশনে অকল ডেমক্ৰেসি ডিফাইন কৰিব যেতিয়া ইলেক্ট্ৰল ৰুলছক ম্যানিপুলেট কৰা যায় মিডিয়াক যেতিয়া নিজৰ কন্ট্ৰলত ৰখা যায় আৰু এজেন্সিক ইউজ কৰা যায় অপোনেন্টক ব্ৰেক কৰিবৰ কাৰণে তেতিয়া সাবস্টেন্সিভ কন্টেন্ট অফ যি ডেমক্ৰেসি হয় হেতু ফলো দেখা যায় ইভেন ইফ প্ৰসিডিউৰেল ফৰ্ম ৰিমেইন এটা প্ৰসিডিউৰটো সেম থাকিব কিন্তু ইয়াৰ যেটো সাবস্টেন্সিভ কন্টেন্ট হয় হেতু লাহেকে ফলো হৈ যায় এনেকুৱা ধৰণৰ ম্যানিপুলেশন কৰিলে এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত এই আৰ্টিকেলটো যদি চাও সোসাইটিৰ ক্ষেত্ৰত কি হ'ব আইডেন্টিটি বেস মোবিলাইজেশন হ'ব ৰিশেপ কৰিব সোশিয়াল কোহেশন মাৰ্জিনালাইজ যি সকল হয় তেওঁলোকে মাৰ্জিনালাইজ হ'ব কোন সকল মাইনৰিটি সকল তেওঁলোকে সেফটি ফিল নকৰিব পলিটিক্যালি শিফট টুৱাৰ্ড ডমিনেন্ট পাৰ্টি সিস্টেমৰ ফালে লৈ যাব লিগালি কোৱেশ্চনস কি হোৱাৰ ওপৰত থাকে ইনষ্টিটিউশনাল ডিপেন্ডেন্স এণ্ড ৰুল অফ লৰ ওপৰত এথিক্যাল ডিবেট অন মেজৰিটিয়ান ভাৰ্সেস প্লুৰালিজমৰ ডিবেট এটা থাকে য'ত নেকি মেজৰিটিক বেছি গুৰুত্ব দিয়া হয় না আৰু মাইনৰিটি সকলোকে লৈ কৰা হয় এনেকুৱা ধৰণৰ এথিক্যাল কনসাৰ্নবোৰ থাকে আৰু ইকোনমিক যদি চাও প্ৰ বিজনেস ৰিফৰ্ম কি কৰে এট্ৰেক্ট কৰে ইনভেষ্টমেন্টৰ ইয়াৰ ফলত আমাৰ অৰ্থনীতিত ডাইৰেক্ট বা ইনডাইৰেক্টলি ভাল প্ৰভাৱ এটা পৰে লিংকেজেস দিয়া আছে এনসিআৰটি এই টপিকটো ৰিলেটেড UPSC সিলেবাস ৱে ফৰৱাৰ্ডত ৰিস্টোৰ কৰিব লাগিব ইনষ্টিটিউশনাল মৰেলিটি যেনেকৈ CBI ডাইৰেক্টৰ ইডি ইলেকশন কমিশন এওঁলোকৰ অটোনমাস সিলেকশন প্ৰসেস থাকিব লাগে মাল্টি মেম্বাৰ হ'ব লাগে বাইপাৰ্টিশন কমিটি থাকিব লাগে
কোডিফাই কৰিব লাগে ক্লিয়াৰ লিগেল লিমিটছ ডেপ্লয়মেণ্ট অফ চেন্ট্ৰেল এজেঞ্চিজ আৰু ইলেক্ট্ৰল ইণ্টেগ্ৰিটি ৰিফৰ্ম আনিব লাগে ৰিভেম্প কৰিব লাগিব নহলে স্ক্ৰেপ কৰিব লাগিব ডি ভোটাৰ যিটো ফ্ৰেমৱৰ্ক হয় সেইটো এনচিঅৰ কৰিব লাগিব এনি ৰিভিজন অফ ইলেক্ট্ৰল ৰুল যাতে ট্ৰান্সপাৰেণ্ট হয় সকলোৱে যাতে জানে একাউণ্টেবল যাতে হয় মেণ্ডেটৰী লোকেল ভেৰিফিকেশ্যন হ'ব লাগে সদায় লোকেলি এইবোৰ ভেৰিফিকেশ্যন হৈ যাব লাগে ষ্ট্ৰেংথেন কৰিব লাগিব ফেডাৰেল চেকছটো গভৰ্ণৰ্ছৰ ৰোল লিমিট কৰিব লাগিব বাই কনভেনশ্যন কডিফাইড বাই কিহৰ দ্বাৰা সুপ্ৰিম কোৰ্টৰ যি কনভেনশ্যন হয় সেই কনভেনশ্যনটো কডিফাই কৰিব লাগিব অৰ থ্ৰু এ নিউ ষ্টেটিউট বা নতুন কিবা কোড বা ল লৈ আহিব লাগিব অপজিশ্যনছ আইডিঅলজি আৰু অৰ্গেনাইজেশ্যনেল ৰিভিল কৰিব লাগিব মুভ বেয়ন ইলেক্ট্ৰেল প্ৰফেচনেল মডেল ইনভেষ্ট কৰিব লাগিব কেডাৰ বেছ মোবাইলাইজেশ্যন ৰুটেড ইন ক্লিয়াৰ ইনক্লুচিভ কাউণ্টাৰ নেৰেটিভ চিভিল ছ'চাইটি আৰু মিডিয়াক এনকাৰেজ কৰিব লাগিব কমিউনিটি ওন এণ্ড নন প্ৰফিট মিডিয়া প্লেটফৰ্ম ডেট কেন পাংচাৰ ইনফৰমেশ্যন বাবল ডায়লগ আৰু ৰিকনচিলিয়েশ্যন থাকিব লাগিব আৰু লং টাৰ্ম কালচাৰেল ৱৰ্ক এতিয়া ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এতিয়া আহিছোঁ আমি নেক্সট আৰ্টিকেলটোলৈ এন এজেণ্ডা ফৰ ৰিস্ক মিটিগেশ্যন এতিয়া কি টাৰ্মছ আৰু এক্সপ্লেনেশ্যনত যদি চাওঁ ইয়াতে স্মল লেংগুৱেজ মডেলৰ কথা কোৱা হৈছে কম্পেক্ট AI মডেল হয় ডিৰাইভ হয় ই লাৰ্জ লেংগুৱেজ মডেলৰ পৰা ফাইন টিউন হয় ডমেইন স্পেচিফিক ডেটাত ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট কিহত কৰা যায় ফাইনেন্সিয়েল এছেটত যেনেকৈ ষ্টকছ কিনে বা বণ্ড কিনে নন ৰেচিডেণ্টসকলে এইটো হট মানি বুলিও কোৱা হয় কিয়নো অতি সোনকালে এণ্টাৰো হয় আৰু এক্সিট হ'বলৈও বেছি সময় নালাগে এতিয়া কাৰেণ্ট একাউণ্ট ডেফিচিটছত কি হয় যেতিয়া কাণ্ট্ৰি এখনৰ ইম্পৰ্টছ অফ গুডছটো আৰু ছাৰ্ভিচ আৰু ট্ৰান্সফাৰটো কাতকে বেছি হয় এক্সপৰ্টতকে বেছি হয় এতিয়া আহিছোঁ মেইন আৰ্গুমেণ্টটো মাৰ্কেটছ বিলাক ইয়াতে কি কৈছে অথৰগৰাকীয়ে চিষ্টেমেটিকেলি অভাৰ এষ্টিমেট কৰে ৰিস্কটো ইণ্ডিয়াৰ কাৰণে বুলি কৈছে মাৰ্কেটত বিকজ দে overlook structural buffer যেনেকে আমাৰ যি structural buffer আছে সেই বস্তুটো নোচোৱাকৈ আমাৰ মাৰ্কেটখনক structurally overestimate ৰিস্কটো বেছি আছে বুলি কয় কিয়নো আমাৰ বাফাৰ্ছবোৰ কেনেকুৱা যেনেকৈ আমাৰ ইকনমি ডাইভাৰ্চিফাইড হয় ৰবাষ্ট ডমেষ্টিক ছেভিং আছে ষ্টিল এতিয়াও মেচিয়ৰ্ড ৰিটেল ইনভেষ্টৰ বেছ এটা আছে এক্সটাৰ্নেল ডেপ্ট আমাৰ কম হয় এডাপ্টিভ পলিচি টুলছ আছে তাৰ পাছতো কিন্তু আমাৰ মাৰ্কেটটোক অভাৰ এষ্টিমেট ৰিস্ক কৰা হয় ৰিস্ক বুলি কোৱা হয় অভাৰ এষ্টিমেট কৰা হয় ৰিস্কৰ ক্ষেত্ৰত এতিয়া ডমিনেণ্ট নেৰেটিভটোৱে কি ট্ৰিটছ কৰে যেনেকৈ এক্সটাৰ্নেল শ্বক হ'ল অইল প্ৰাইচ স্পাইক ফৰেন পৰ্টফলিঅ' ইনভেষ্টমেণ্ট ফ্লাইট কাৰেঞ্চি ডেপ্ৰিচিয়েশ্যন এক্সিষ্টেঞ্চিয়েল থ্ৰেট টু ইণ্ডিয়াছ গ্ৰ'থ ট্ৰেজেক্টৰী এই কথাষাৰ উল্লেখ কৰিছে আৰু AI এপ্লিকেশ্যন পটেঞ্চিয়েলক মিছ কৰা নাই বুলি অথৰগৰাকীয়ে কৈছে যে মিছ দ্য AI বাছ বুলি যিটো ন'শ্যন হয় বা নেৰেটিভ হয় সেইটো ইণ্ডিয়া হেজ মিছ দ্য AI বাছ ইজ একদম চিম্পলিষ্টিক ৱেতহে এইটো কোৱা হয় কিন্তু তেওঁ কৈছে যে বেছিকৈ ভেলিউ ইয়াৰ পৰা কেতিয়া লোৱা হয় যেতিয়া টেক বুম কৰে যেতিয়া এপ্লিকেশ্যনটো ইউজ কৰা হয় এপ্লাই কৰা হয় ফাণ্ডামেণ্ট অকল মডেলটো বনালে নহ'ব ইণ্ডিয়াৰ যি ছফ্টৱেৰ ফাৰ্ম এডাপ্ট কৰিব পাৰে এতিয়া স্মল লেংগুৱেজ মডেল ফৰ লোকেল লেংগুৱেজেছ আৰু ছেক্টৰছৰ কাৰণে আৰু ইল্ড কৰে 30% প্ৰডাক্টিভিটি গেইনছ আৰু বুষ্টিং ইনকাম এতিয়া হাউচ হোল্ড ইকুইটি এক্সপ'জাৰ ৰেজিলিয়েঞ্চো আমাৰ ইয়াতে আছে যেনেকৈ পাৰ্টিচিপেশ্যন কিহত বাঢ়িছে ইকুইটি মাৰ্কেটত শ্বেয়াৰ মাৰ্কেটত দেখিছোঁ মিউচুৱেল ফাণ্ডত আমি দেখিছোঁ বেছিকৈ ইনভেষ্ট কৰা দেখা গৈছে আৰু এটা কথা ইয়াত উল্লেখ কৰিছে যে ইকুইটি আৰু মিউচুৱেল ফাণ্ড লগাই ইয়াতে 15% অফ হাউচ হোল্ডৰ ফাইনেন্সিয়েল ছেভিং আছে কিন্তু বেছিকৈ কিহত আছে ফিজিকেল এছেটছত ডমিনেট কৰিছে যেনেকৈ গ'ল্ড হৈ গ'ল লেণ্ড হৈ গ'ল প্ৰভাইড কৰে নেচাৰেল এটা হেডছ ইকুইটি ইজ নট বট উইথ বৰড মানি চ' ফ'ৰ্চ চেলিং ইজ ৰেয়াৰ যিহেতু ইকুইটি যিবিলাক হয় এইবিলাক ধাৰ কৰি মানুহে কি নকৰে নিকিনে গতিকে চেলো সোনকালে নহয় SIP ফ্ল'জ গতিকে কি হয় ষ্টিডি হৈ থাকে চ' হাউচ হোল্ড হেভ ইণ্টাৰনেলাইজ দ্য গ্ৰ'থ ষ্টৰী এণ্ড বাই অন ডিপছ এতিয়া এনেকুৱা হয় যদি মাৰ্কেটটো তললৈ নামি আহে তেতিয়া হাউচ হোল্ডবিলাকে এটলিষ্ট ইমানকণ কনফিডেঞ্চ আছে যে লং টাৰ্মত তেওঁলোকৰ প্ৰফিট হ'ব গতিকে যেতিয়া মাৰ্কেট তললৈ আহে তেওঁলোকে কিনে ইকুইটি কিনে বা শ্বেয়াৰ কিনে ইনভেষ্টমেণ্ট এণ্ড ছেভিংছ ৰেচিঅ' আমাৰ হেল্ডি হয় ইণ্ডিয়াৰ ইনভেষ্টমেণ্ট ৰেচিঅ' এবভ 30% হয় যিটো গ্ল'বেলৰ 5th ৰেংকত আছে লাৰ্জলি কিন্তু এতিয়াও এইটো প্ৰাইভেট ড্ৰিভেন হয় পাব্লিক ইনভেষ্টমেণ্ট GDP অনলি 4% আনঅৰ্গেনাইজ ছেক্টৰ বৰয়িং আৰু লগতে ফিজিকেল এছেটছ ক্ৰিয়েশ্যন এইটোৱে কি কৰিছে গ্ৰছ ডমেষ্টিক ছেভিংটো 30%তকৈ বেছি কৰি ৰাখিছে কৰ্পৰেট ছেভিং এতিয়া বৰ্তমান ৰাইজ হোৱা দেখা গৈছে গতিকে ইয়াৰ ফলত কি ইণ্ডিকেট হয় ল' ৰেজিলিয়েঞ্চ অন ফৰেন ছেভিং কনজাম্পশ্যন লেড ৰেজিলিয়েঞ্চ এটা আছে আমাৰ কনজাম্পশ্যন বহুত কৰে যিহেতু আমাৰ বৰ্তমানৰ
যিটো জেনেৰেশ্যন সেই জেনেৰেশ্যনটোৱে বেছিকৈ কনজাম্পশ্যন কৰাৰ ফলত আমি চাইনাৰ নিচিনা চাইনাইতো 40% কৰে আমাৰ কনজাম্পশ্যন কিমান কৰে 60% অফ GDP কৰা দেখা যায় সেইটো ইনচুলেটিং ইট ফ্ৰম গ্ল'বেল ডিমাণ্ড শ্বক GST যেতিয়া ৰেট কাট কৰা হৈছিল ডিমাণ্ড বহুত বাঢ়ি গৈছিল তাৰ পৰা আমি এইটো গম পোৱা যায় যে কনজাম্পশ্যন আমাৰ এতিয়া ৰেজিলিয়েন্স হিচাপে ইণ্ডিয়াৰ অৰ্থনীতিত আছে এতিয়া কাউণ্টাৰ আৰ্গুমেণ্টত ইয়াত কি কৈছে ক্ৰিটিক্সে কৈছে যে ইনভেষ্টমেণ্ট আৰু কনজাম্পশ্যন inadequate বুলি কৈছে but data show investment ratios are high saving composition shift কৰা হয় from financial to physical not an absolute decline household net worth to কেনেকুৱা হয় well diversified হয় over depreciation benefits limited গতিকে historical evolution যদি চাওঁ pre independence to 1991 লৈ ইণ্ডিয়া ইকনমি কেনেকুৱা আছিল low saving আছিল inward looking আছিল 1991 ত balance of payment crisis দেখিলো 1991 পৰা 2000 ত liberal reform হ'ল গ্ৰেজুৱেল কেপিটেল একাউণ্ট কনভাৰ্টিবিলিটি দেখিলো আৰু NRI ডিপজিট স্কিম আহিলে বিল্ড আপ ফৰেক্স ৰিজাৰ্ভ লাহেকৈ আমাৰ বঢ়াব ধৰিলে 1997 ত কিন্তু আমি এছিয়ান ক্ৰাইচিছ দেখিলো আৰু তেতিয়া গম পালো যে ফৰেন পৰ্টফলিঅ ইনভেষ্টমেণ্টটো আচলতে হট মানি বা ডেঞ্জাৰো আছে 2008 ত গ্লোবেল ফাইনেন্সিয়েল ক্ৰাইচিছ দেখিলো RBI ইউজ কৰিলে ৰিজাৰ্ভ টু কাৰ ভলেটিলিটি আৰু ইণ্ডিয়া ইমাৰ্জ উইথ ষ্ট্ৰেংথেন ভিউ ডেট সেল্ফ ইনস্যুৰেন্স থ্ৰু ৰিজাৰ্ভ ইজ ভাইটেল গতিকে ৰিজাৰ্ভত আমাৰ বেছিকৈ ফৰেক্স ৰিজাৰ্ভ ৰখাটো ইম্পৰ্টেণ্ট বুলি তেতিয়াৰ পৰা ভবা গ'ল 2013 ত টেপাৰ টেণ্টাম দেখিলো ইণ্ডিয়াক ফ্ৰেজাইল ফাইভৰ টেক এটা দিয়া হ'ল 2014 ত ষ্ট্ৰাকচাৰেল শ্বিফ্ট দেখিলো যেনেকৈ জনধন আধাৰ মোবাইল ট্ৰিনিটি মিউচুৱেল ফাণ্ড AUM গ্ৰিউ মাল্টিফল্ডত 2016 ত ডিমনিটাইজেশ্যন আৰু GST এৰাটো দেখিলো 2019 ৰ পৰা পিছত যদি চাওঁ ফিস্কেল মেছিভ ফিস্কেল মানিটাৰী ষ্টিমুলাছ হৈছে ভি শ্বেপ ৰিকভাৰী হৈছে ৰিজাৰ্ভ পিক এবভ $600 বিলিয়ন আৰু 2025 বৰ্তমানৰ কনটেক্সটো যদি চাওঁ আমাৰ ট্ৰেড লাহেকৈ ডাইভাৰ্চিফাই হৈছে বিভিন্ন ধৰণৰ বস্তু ট্ৰেড কৰা দেখা যায় ৰিনিউৱেবলত পুছ দেখা গৈছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হৈছে ৰিচেণ্টলি ডমেষ্টিক মেনুফেকচাৰিং ইনভেষ্টমেণ্ট ষ্ট্ৰেংথেন কৰিছে আমাৰ ফাণ্ডামেণ্টেলছটো এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ আণ্ডাৰলাইং লজিকটো কি ডাইভাৰ্চিটিটো সদায় ৰেজিলিয়েন্স বুলি ইয়াতে কৈছে ডাইভাৰ্ছ পৰ্টফলিঅ যেতিয়া থাকে তেতিয়া সেইটো ৰিস্কটো ৰিডিউচ কৰে যেনেকৈ আমি শ্বেয়াৰ মাৰ্কেটত যদি ইনভেষ্ট কৰোঁ ভালেমান কেইটা কোম্পানীৰ শ্বেয়াৰ কিনি ৰাখিলে যদি এটা দুটা কমিও যায় তেতিয়া বাকীবিলাকে বেলেঞ্চ কৰি দিয়ে গতিকে ইকনমিটো এনেকুৱা হ'ব লাগে ডাইভাৰ্চিফাইড ইকনমিক ষ্ট্ৰাকচাৰ যেনেকৈ কনজাম্পশ্যন লেড গ্ৰথ হৈ গ'ল ছাৰ্ভিচ মেনুফেকচাৰিং এগ্ৰিকালচাৰ মাল্টি এক্সপৰ্ট ডেষ্টিনেশ্যন প্ৰত্যেকটো যদি ভাল হৈ থাকে কোনোবা এটা বেয়াও হয় তেতিয়া কি হয় শ্বকটো এবজৰ্ব কৰিব পাৰে ইয়াৰ পৰা কি কৈছে দিছ ড্ৰছ ফ্ৰম systems theory complex adaptive system are more stable এতিয়া market behavioral assumptions ইয়াতে কি কোৱা গৈছে financial markets to oftenly succumb হয় hard behavior often succumb to hard behavior আৰু narrative bias দ্বাৰা overreact কৰে short term global যদি কিবা cues পোৱা যায় globally যদি কিবা crisis হৈছে underestimating structural strength আৰু যি structural strength থাকে suppose company যদি ভালো তেওঁলোকৰ পাৰফৰ্মেন্স থাকে তথাপিও আণ্ডাৰ এষ্টিমেট কৰি দিব যদি গ্লোবেলত কিবা হিন্স দেখে ক্ৰাইচিছৰ ইণ্ডিয়ান হাউচ হোল্ডৰ কাউণ্টাৰ চাইক্লিকেল বাইং যেনেকৈ SIP চেলেঞ্জ কৰে এফিচিয়েণ্ট মাৰ্কেট হাইপথেচিছটো আৰু কেইনছিয়ান আনচাৰ্টেনিটি আৰু এনিমেল স্পিৰিটৰ কথা কৈ গৈছে কেইনছে কি আৰ্গু কৰে ইনভেষ্টমেণ্ট ডিচিশ্যন কিহৰ ওপৰত কেনট বি ৰিডিউচ টু পিয়ৰ ৰেচনেল কেলকুলেশ্যনৰ ওপৰত আমি কম কৰিব নোৱাৰো বিকজ ফিউচাৰটো সদায় আনচাৰ্টেন হৈ থাকে হাউচ হোল্ড ষ্টিকিং টু SIP এতিয়া লাহেকে তেওঁলোকে ষ্টিক হৈ থাকে SIP এইটোৱে কি ডিছপ্লে কৰে লং টাৰ্ম গ্ৰোথ ষ্টৰী যে ইণ্ডিয়াৰ আছে সেইটো ডিছপ্লে কৰে গান্ধীয়ান সেল্ফ সাফিচিয়েন্সি আৰু স্বদেশীত কি আছে এমফেচিছ কৰা যায় ডমেষ্টিক সেভিঙত লো এক্সটাৰ্নেল ডেফট বৰ্তমান আমাৰ এইটো ভালেই হয় ইণ্ডিয়াৰ আৰু ৰিডিউচ ইম্পৰ্ট ডিপেন্ডেন্স ইকোড ফিলচফি অফ সেল্ফ ৰিলায়েন্স আত্মনিৰ্ভৰ ভাৰত বিং ইটছ মডাৰ্ণ আৰ্টিকুলেশ্যন সমৰ্থ চেনৰ এটা কেপাবিলিটি এপ্ৰ'চটো কথাও আছে যেনেকৈ ডাইভাৰ্চিফাই যদি কৰে ইকনমি এক্সপাণ্ড কৰে ই মানুহৰ কেপাবিলিটিটো কোপ উইথ শ্বকছ এতিয়া যিকোনো ধৰণৰ শ্বকছ যদি আহে তেতিয়া তেওঁলোকে ৰেজিলিয়েণ্ট হৈ থিয় দিব পাৰে AI লেড প্ৰডাক্টিভিটি গেইনছে কি কৰে এনহেন্স কৰে ইনকাম আৰ্নিং কেপাচিটি আৰু কণ্ট্ৰিবিউট কৰে ছাবষ্টেন্সিভ ফ্ৰীডমক মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ফাইনেন্সিয়েলাইজেশ্যন অফ ছেভিংছ যেনেকৈ মুভিং যদি আমি গ'ল্ডৰ পৰা বা লেণ্ডৰ পৰা ইকুইটি লৈ
মুভ কৰোঁ তেতিয়া ডেমক্ৰেটাইজ হয় ৱেল্থটো আৰু পলিটিকেলি সদায় হাই ইনফ্লেশ্যন পলিটিকেলি চুইচাইড বুলি কৈছে সেইকাৰণে গভমেণ্টে কি কৰে ইণ্টেণ্ট টু মডাৰেট এক্সটাৰ্নেল শ্বক ইজ ড্ৰিভেন বাই নিড ফৰ ডমেষ্টিক প্ৰাইচ ষ্টেবিলিটি সদায় ডমেষ্টিক প্ৰাইচ ষ্টেবিলিটিৰ কথা চিন্তা কৰে লিগেলি shift to GST and formalization of unorganized sector provide কৰে data needed for SLM train on created legal technological synergy internationally India position কৰিব পাৰে নিজকে stabilizing power হিচাপে less dependent on dollar আৰু economic যদি চাওঁ transition from export led model যেনেকৈ China আৰু East Asia to domestic consumption led model কৰিব পাৰে 60% of যেনেকৈ GST GDP sorry linkages দিয়া আছে NCERT আৰ্টিকেলটো লগত ৰিলেটেড UPSC syllabus way forward exchange rate policy adopt কৰিব লাগে clear communication framework এটা RBI signal দিব লাগে it will not allow self fulfilling depreciation spiral আৰু use কৰিব লাগে reserve to curb excessive volatility এতিয়া FDI enhancement gradually screening কেনেকুৱা ধৰণে open কৰিব লাগে at least Chinese FDI foreign direct investment টো সদায় non sensitive sectorsত open কৰি দিব লাগে AI আৰু ডিজিটেল স্কিলিং কৰিব লাগিব লঞ্চ কৰিব লাগিব নেশ্যনেল মিছন ফৰ স্মল লেংগুৱেজ মডেল ইনটু আমাৰ যি 22টা শিডিউল লেংগুৱেজ আছে সেই গোটেইকেইটাতে ডিপেণ্ড কৰিব লাগিব ডমেষ্টিক কেপিটেল মাৰ্কেটটো প্ৰমোট কৰিব লাগিব কৰ্পৰেট বণ্ড মাৰ্কেট ডেভেলপমেণ্ট এনাবল কৰিব লাগিব ক্ৰেডিবল ডিফল্ট স্বাপছ আৰু এনকাৰেজ কৰিব লাগিব পেঞ্চন বা ইঞ্চুৰেঞ্চ ফাণ্ডছত ইনভেষ্ট কৰিবৰ কাৰণে কিহত ইকুইটিত ইয়াত ডাইভাৰ্চিফাই কৰিব লাগিব লজিষ্টিক আৰু গ্ৰীণ এনাৰ্জি এক্সিলাৰেট কৰিব লাগিব PM গতি শক্তিৰ নিচিনা স্কিম ফাইনেন্সিয়েল লিটাৰেচি আৰু ইনক্লুজন আনিব লাগিব আৰু গ্লোবেল এডভকেচি ইউজ কৰিব লাগিব যেনেকৈ G20 ব্ৰিক্সৰ নিচিনা প্লেটফৰ্ম পুশ ফৰ মোৰ ইকুইটেবল ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল চেফটি নেট ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ এতিয়া এই আৰ্টিকেলটো হৈছে আনশেকলিং ইণ্ডিয়াছ লেবাৰ ল আৰ্টিকেলটোত অথৰ কেইগৰাকী কি কৈছে যে ইণ্ডিয়া এতিয়া ৰিকনচিডাৰ কৰিব লাগে যিটো কমিটমেণ্ট আছিল আউটডেটেড কনভেনশ্যন অফ যি ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনৰ কিছুমান কনভেনশ্যন আছে সেই কনভেনশ্যনবিলাকক এতিয়া ৰিকনচিডাৰ ইণ্ডিয়া কৰিব লাগে ই হাইলাইট কৰিছে আৰ্টিকেলটোত এটা ৰিচেণ্ট কেছ 2023 যিটো হৈছিল য'ত নেকি ট্ৰেড ইউনিয়নে চেলেঞ্জ কৰি দিলে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনত কিহৰ ওপৰত কৰ্ণাটকাই এখন এক্ট আনিছিলে এলাউ কৰিবৰ কাৰণে 12 আৱাৰ ফেক্টৰী শিফ্ট সেইখনক ক'ত চেলেঞ্জ কৰিছে ILOত কৰিছে এতিয়া অথৰিটিগৰাকীয়ে উল্লেখ কৰিছে যে এনেকুৱা ধৰণৰ কামবোৰ একচুৱেলি ক'ত কৰিব লাগে লেজিসলেচাৰ দ্বাৰা আমাৰ নিজৰ দেশৰ এটলিষ্ট অটনমি থাকিব লাগে বাহিৰৰ যি ইনষ্টিটিউচন তেওঁলোকে এটলিষ্ট বৰ্তমানৰ যিটো কমপ্লেক্স ইকনমিক ষ্ট্ৰাকচাৰ সেই সময়ত বাহিৰৰ ইনষ্টিটিউচনৰ ইমান ইনফ্লুৱেঞ্চ ৰাখিব নালাগে বুলি অথৰিটিগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া ILO কি হয় ইউনাইটেড নেশ্যনৰ এটা স্পেচিয়েলাইজড এজেঞ্চি হয় ফাউণ্ডেড 1999ত কিহৰ আণ্ডাৰ ট্ৰিটি অফ ভাৰ্চেলছৰ আণ্ডাৰ ইয়াতে ইম্পৰ্টেণ্ট হয় কনভেনশ্যন নং 1 C001 ক্লজ এতিয়া এইটোক অতৰোৱাৰ কথা ইয়াতে 18গৰাকীয়ে কৈছে আৱাৰ্ছ অফ ৱৰ্ক ইয়াতে কি আছে যে 8 ঘণ্টা কাম কৰাৰ কথা মেনশ্যন কৰা আছিল 1919ৰ যি ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন হয় তাত এতিয়া লাহেকৈ 12 ঘণ্টা ক'ত কৰিছিলে কেৰালাত কৰিছিলে গতিকে কৰ্ণাটকাত কৰিছিলে গতিকে এইটো চেলেঞ্জ কৰা দেখা গৈছিল ৰেটিফিকেশ্যন হৈছে ফৰ্মেল এক্ট বাই হুইচ এ মেম্বাৰ ষ্টেটে কি কৰে এগ্ৰি কৰে টু বি লিগেলি বাউণ্ড বাই ILO কনভেনশ্যন এতিয়া ট্ৰিপাৰ্টিজম এইটো বিশেষকৈ নেক্সট আমি পাম ILOৰ ফাউণ্ডেশ্যনেল প্ৰিন্সিপাল হয় য'ত নেকি ডায়লগ আৰু ডিচিশ্যন মেকিং কথা বতৰা আৰু ডিচিশ্যন মেকিং অন লেবাৰ ষ্টেণ্ডাৰ্ডছত কাক ইনভলভ কৰে তিনিটা পাৰ্টি গভৰ্ণমেণ্টক এমপ্লয়াৰ্ছ আৰু অৰ্গেনাইজেশ্যনছ and workers union in equal standing গভৰ্ণমেণ্টক এমপ্লয়াৰ্ছ অৰ্গেনাইজেশ্যনছ নহলে workers unionক ইকুৱেলি তাত ইয়াৰ ILOত ডিচিশ্যন মেকিঙত পাৱাৰ দিয়ে কোৰ্ট ৰেজিষ্ট্ৰি কৈছে যে ইণ্ডিয়াৰ যিটো কণ্টিনিউড এডাৰেঞ্চ বৰ্তমানো আমি মানি আছো 20th century ILO কনভেনশ্যন এতিয়া সেই ILO কনভেনশ্যন কেতিয়াৰ দিনৰ আছিল যেতিয়া ব্ৰিটিছে আমাক শাসন কৰি আছিল তেতিয়াৰ দিনৰ আছিল পাৰ্টিকুলাৰলি C001 এইটো ৱৰ্কিং আৱাৰ্ছৰ ওপৰত আছিল সেই সময়ত বহুত সৰু এটা ৱৰ্কাৰ্ছ ক্লাছে আছিল এতিয়া আমাৰ ইকনমিটো চেঞ্জ হৈছে কম্পিটিটিভ ইকনমি হৈছে এতিয়া আমি ডেভেলপড হ'ব লাগে গতিকে এনেকুৱা সময়ত এই ILOৰ পুৰণা কনভেনশ্যন কি কৰিব লাগে ইয়াৰ পৰা হয়তো আমি ৰিকনচিডাৰ কৰিব লাগে কি এভিডেন্সত কৈছে যে ইণ্ডিয়া ৰেটিফাইড কৰিছিলে 1921ত C001 তেতিয়া অনলি
52 out of 187 ILO মেম্বাৰ্ছেহে সেইটো ৰেটিফাই কৰিছিল আমাৰ যি এতিয়া মেনুফেকচাৰিং ৰাইভেল হয় যেনেকৈ US হৈ গ'ল জাৰ্মানী চাইনা সাউথ কোৰিয়া ভিয়েটনাম তেওঁলোকে কিন্তু ৰেটিফাই কৰা নাছিল আৰু নিউজিলেণ্ডেও পিছত ডিনাউন্স কৰিছিল আইলৰ কমপ্লেইন মেকানিজমে কি এলাউ কৰে ট্ৰেড ইউনিয়ন টু বাইপাছ ইণ্ডিয়ান লেজিসলেচাৰ এণ্ড কোৰ্টছ এতিয়া এইটো ইণ্ডিয়াৰ কাৰণে ভাল নহয় একচুৱেলি ডাইৰেক্টলি এপিল কৰিব পাৰে জেনেভা ট্ৰাইং টু গভৰ্ণমেণ্টছ হেন্স এণ্ড ডিলে ৰিফৰ্ম এতিয়া ৰিফৰ্ম গতিকে দিলেও হয় ইয়াৰ ফলত যেনেকৈ নিউ লেবাৰ কোডছটো ডিলে হৈছে ট্ৰিটি কমিটমেণ্ট কৰে অট'মেটিকেলি অভাৰৰাইড কৰিব পাৰে ষ্টেট লেভেলৰ ফ্লেক্সিবিলিটিটো আইলৰ আণ্ডাৰ দ্য কনকাৰেণ্ট লিষ্ট ইউনিয়নে কি চাইন কৰিছিল আইলো কনভেনশ্যন যিটোৱে প্ৰিভেণ্ট কৰে ষ্টেটছক এডজাষ্টিং ৱৰ্কিং আৱাৰ্ছ গতিকে ষ্টেটৰ ওচৰত পাৱাৰ নাই যদি বিচাৰে আইলৈ কৰিব পাৰে ডাইৰেক্ট ইউনিয়নৰ লগত ফৰ ছিজনেল ডিমাণ্ড অৰ এক্সপৰ্ট অৰিয়েণ্টেড ছেক্টৰছত কেতিয়াবা হয়তো ৱৰ্কিং আৱাৰ্ছটো বেছিও হ'ব পাৰে কিন্তু এইটো এতিয়া কৰিব নোৱাৰে ৰিজিড আৱাৰে কি কৰে বাধা প্ৰদান কৰে ইনচেন্টিভাইজ আৰু লগতে ই কি কৰিব পাৰে ইনফৰ্মেলিটিটো বেছিকৈ বঢ়াব পাৰে যিহেতু ফৰ্মেল হৈ যোৱাৰ লগে লগে কিছুমান ৰুলছ আৰু ফ'ল' কৰিব লাগে সেই বস্তুটো আঁতৰাবৰ কাৰণে বহুতোৱে এতিয়া কি কৰিব ইনফৰ্মেল হৈ থাকিব বিচাৰিব ৱৰ্কাৰ্ছসকলে ডিনাই ইয়াৰ ফলত ৱৰ্কাৰ্ছৰ যি ষ্টেবল জব সেইটো ডিনাই হ'ব ছ'চিয়েল ছিকিউৰিটি ডিনাই হ'ব এতিয়া ইণ্ডিয়াই ৰেটিফাইড কৰি আছে 47খন কনভেনশ্যন ফাৰ মোৰ দেন USA 14খন চাইনাই 28খন ইণ্ডিয়াই বহুত বেছি কনভেনশ্যন ৰেটিফাই কৰা দেখা গৈছে গতিকে 18গৰাকীয়ে কৈ আছে যে কেইগৰাকীয়ে ৰিকনচিডাৰ কৰিব লাগে কাউণ্টাৰ আৰ্গুমেণ্টত প্ৰটেকশ্যন ভাৰ্চেছ ফ্লেক্সিবিলিটিৰ কথা আছে ক্ৰিটিকে আৰ্গু কৰিছে যে স্ক্ৰেপ যদি কৰে কনভেনশ্যনত ই হয়তো ডাইলুট কৰিব পাৰে হাৰ্ড ওৱান যি ৱৰ্কাৰ্ছ প্ৰটেকশ্যন আছিল ৱৰ্কাৰ্ছে প্ৰটেকশ্যন কৰি যিহেতু 8 আৱাৰ্ছৰ টাইমটো নিৰ্ধাৰিত কৰিছিল সেই বস্তুটো আঁতৰাই দিব পাৰে যি কোৰ ৰাইটছ ফ'ৰ্চ লেবাৰ চাইল্ড লেবাৰ আৰ নট আণ্ডাৰ কুৱেশ্যন অথৰে কাউণ্টাৰ কৰিছে যে ইণ্ডিয়াৰ ওন ল অলৰেডি প্ৰভাইড ছেফ গাৰ্ড এইবিলাকৰ ওপৰত এণ্ড কোৰ ৰাইটছ আৰ নট আণ্ডাৰ কুৱেশ্যন অনলি আউটডেটেড ৰিজিড ওৱানছ ইণ্টাৰনেশ্যনেলৰ ইমেজটো এক্সিষ্টিং মাইট কি কৰিব পাৰে ইনভাইট ক্ৰিটিচিজমো ইনভাইট কৰিব পাৰে বাট দ্য আৰ্টিকলটোত আৰ্গু কৰা দেখা গৈছে ছভাৰেণ্টি অভাৰ লেবাৰ পলিচি এতিয়া লেজিটিমেট ডেমক্ৰেটিক এইটো চইচ হয় এখন কাণ্ট্ৰি এতিয়া বেলেঞ্চ ওৱান্সত কি কৈছে 18গৰাকীয়ে ডু নট এডভকেট উইথড্ৰয়িং তেওঁ কৈছে যে আইএলঅ'ৰ গোটেইকেইখন কনভেনশ্যনৰ পৰা উইথড্ৰ কৰিব নালাগে অকল যিকেইখন খুব আমাৰ কাৰণে এতিয়া দৰকাৰ নহয় সেইকেইখনৰ পৰাহে উইথড্ৰ কৰিব লাগে হিষ্টৰিকেল ইভালুৱেশ্যন যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্সৰ সময়ত 1919ৰ পৰা 1947 ইণ্ডিয়া বিকেম আইএলঅ ফাউণ্ডিং মেম্বাৰ পোষ্ট ইণ্ডিপেণ্ডেন্স আৰু লেবাৰ আৰ্কিটেকচাৰ কনষ্টিটিউশ্যন প্লেচ লেবাৰ ইন দ্য কনকাৰেণ্ট লিষ্ট এলাউ বোথ ইউনিয়ন আৰু ষ্টেট টু লেজিছলেট লিবাৰেলাইজেশ্যন এৰা আমি 1991ৰ পিছত দেখিলোঁ গুজৰাট আৰু ৰাজস্থানে এটেম্প কৰিলে কিন্তু ইনক্ৰিমেণ্টেল ৰিফৰ্ম সেই সময়টোত এটেম্পছ এট লেবাৰ ল চিম্প্লিফিকেশ্যন 2000ৰ পৰা পিছত দেখিলোঁ আমি 2020ত লেবাৰ কোড অনা দেখা গ'ল কৰ্ণাটকে এমেণ্ডমেণ্ট কৰিলে 2023 চনত আইএলঅ'ত কমপ্লেইন কৰিলে ট্ৰেড ইউনিয়নে আৰু প্ৰেজেণ্ট এতিয়া বৰ্তমানৰ এইটো ডিছকাছ চলি আছে এতিয়া লজিকেল আৰু ফিলচফিকেল বেষ্টত প্ৰিন্সিপাল অফ ছভাৰেণ্টি এতিয়া আৰ্গুমেণ্ট কৰে যে এখন কাণ্ট্ৰি যেতিয়া ছভাৰেন হয় তেওঁলোকে নিজৰ ডিচিশ্যন নিজে আচলতে ল'ব লাগে ডিচিশ্যন মেকিং অথৰিটি সদায় কি হ'ব লাগে ইণ্টাৰনেল হ'ব লাগে যেনেকৈ ছ'চিয়েল পলিচি মাষ্ট ৰেষ্ট উইথ নেশ্যনছ ওন ডেমক্ৰেটিক ইনষ্টিটিউশ্যন আমাৰ নিজৰ ইনষ্টিটিউশ্যন বনাব লাগে নট এক্সটাৰ্নেল ট্ৰিটি বডিজ আৰ্টিকলটো এছাৰ্ট কৰিছে ট্ৰেড অফ বিটুইন ৱৰ্কিং আৱাৰ্ছ ৱেজেছ প্ৰডাক্টিভিটি এছেঞ্চিয়েলি এইটো পলিটিকেল হয় settled by Indian legislature accountable to citizen গতিকে ইণ্ডিয়ান লেজিসলেচাৰ এইটো হ'ব লাগে সাবসিডিয়াৰিটি যদি চাওঁ পলিচি ডিসিশন শুড টেক এজ ক্লোজ টু দ্য এফেক্টেড পিপল এজ পসিবল এতিয়া যিখন আমাৰ আইলো কনভেনশ্যন সেইটো কেতিয়া কৰা গৈছে 1919 চনত কৰা গৈছিল এতিয়া সেইটো আৰু শুট নকৰে এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইসিছত ছ'চিয়েলত ট্ৰানজিশন ৱৰ্কাৰ্ছ ফ্ৰম ইনভিজিবল ইনফৰ্মেল সেক্টৰ টু ফৰ্মেল সেক্টৰ provide with basic social security even if shifter longer political taste the cooperative federalism model legal highlights friction between article 253 and actual need of local governance ethical যদি চাওঁ question raise হ'ব পাৰে 8 hours যেটো মানে কনভেনশ্যনৰ দ্বাৰা দিয়া হয় হেতু যি সময়ত ইমান ষ্ট্ৰাগল কৰা হৈছিল হেতু আনএথিকেল বৰ্তমান হৈ যাব পাৰে protect কৰে ৱৰ্ক ফোৰ্সক হে প্ৰটেকশনটো নাইকিয়া হ'ব পাৰে ইন্টাৰনেশ্যনেল চ্যালেঞ্জ কৰে ওয়েস্টাৰ্ন সেন্ট্ৰিক লেবাৰ স্ট্যান্ডাৰ্ড ইকোনমিক ফোকাস অন ইম্প্ৰুভিং দ্য ইনক্ৰিমেন্টেল ক্যাপিটাল আউটপুট ৰেশিও আইকৰ allowing factories to run 24/7 এটা লিংকেজেছ এনচিআৰটি UPSC সিলেবাস ৱে ফৰৱাৰ্ডত ফেজ এণ্ড সিলেক্টিভ ডিনাউন্সিয়েশ্যন কৰিব লাগে যোনখন খুব ইম্পৰ্টেন্ট হেকিটা ৰাখিব লাগে যোনখন এতিয়া ৰিলেভেন্ট নহয় আঁতৰাব লাগে ষ্টিমুলাছ কৰিব লাগে ষ্ট্ৰেংথেনিং অফ ডমেষ্টিক সোশিয়েল ডায়লগত কাক ৱেজ ফ্লোৰ সকলোকে ইয়াতে যেনেকৈ ৱৰ্কাৰ্ছ সকলক প্ৰত্যেকটোকে ইয়াতে
চেণ্টাৰ ষ্টেট লেভেলত ডিছকাশ্যন হ'ব লাগে। ইনেক্ট ফ্লেক্সিবল ৱৰ্কিং টাইম লেজিছলেশ্যন উইথ ছেফ গাৰ্ড। পাৰ্লিয়ামেণ্ট আৰু ষ্টেট মাষ্ট কি কৰিব লাগিব, ক্ৰাফ্ট কৰিব লাগিব মডেল য'ত নেকি এলাউ কৰে কম্প্ৰেছ শ্বিফ্ট এনুৱেলাইজ আৱাৰ্ছ বা 4-day উইকছ, এনেকুৱা ধৰণৰ ফ্লেক্সিবল হ'ব লাগে আচলতে টাইমবোৰ। ইনভেষ্ট ইন লেবাৰ এডমিনিষ্ট্ৰেশ্যন কেপাচিটি, ডিপ্ল'মেটিক আউটৰিচ আৰু নেৰেটিভ মেনেজমেণ্ট কৰিব পাৰিব লাগিব। প্ৰ'এক্টিভলি ব্ৰিফ ILO, ইউৰোপিয়ান ইউনিয়ন, মেজৰ ট্ৰেড পাৰ্টনাৰ্ছ এবাউট ইণ্ডিয়াৰ যিটো মুভ হয় সেইটো আমি নিজে নিজে কৈ থাকিব লাগিব। ষ্টেট লেভেল পাইলট প্ৰজেক্ট প্ৰথমে যেনেকৈ কৰ্ণাটকত ইন্ট্ৰডিউচ কৰিব বিচাৰিছিল সেইটো এলাউ কৰিব লাগে। লিংক উইথ লেবাৰ কোড ইমপ্লিমেণ্টেশ্যন আৰু প্ৰটেক্ট ভালনাৰেবল ৱৰ্কাৰ্ছ থ্ৰু ফ্ল'ৰ লেভেল ৰাইট। UPSC ইয়াতে PYQ দিয়া আছে। এতিয়া আহিছো শেষৰ আৰ্টিকেলটোলৈ, ৰুপি পাজল হোৱাই ইটছ ৰেট ইজ নট জাষ্টিফাইড বাই ইণ্ডিয়ান ফাণ্ডামেণ্টেলছ। আৰ্টিকেলটোত কৈছে যে ইণ্ডিয়াৰ ফাণ্ডামেণ্টেল ভাল হয়, কিন্তু তাৰ হিচাপত আমাৰ ৰুপিৰ যিটো কণ্ডিশ্যন সেইটো ভাল নহয়, ডেপ্ৰিচিয়েট হৈ গৈ আছে। যেনেকৈ ইয়াতে ইণ্ডিয়াৰ যি মেক্ৰ' ইকনমিক আমাৰ ফাণ্ডামেণ্টেল হয়, যেনেকৈ ফাষ্টেষ্ট লাৰ্জ ইকনমিক গ্ৰ'থ হৈ আছে ইণ্ডিয়াৰ, ইনফ্লেশ্যন আমাৰ মোটামুটি ভাল, কাৰেণ্ট একাউণ্ট ডেফিচিট আমাৰ কম আছে, এক্সটাৰ্নেল ডেফ্ট আমাৰ কম আছে, ফিজিকেল পাৰ্থটো ক্ৰেডিবল হয়, মাল্টিপল ছভাৰেন ৰেটিং এজেঞ্চি আপগ্ৰেড কৰিছে আমাৰ। এনেকুৱা সময়ত কি হয়, ৰুপিটো কেনেকুৱা হ'ব লাগিছিল, ৰুপিৰ ভেলিউটো ভাল হ'ব লাগিছিল বা বাঢ়িব লাগিছিল, এপ্ৰিচিয়েট হ'ব লাগিছিল। ইনষ্টিড এতিয়া ডেপ্ৰিচিয়েট দেখা গৈছে অভাৰ 15%, কেতিয়াৰ পৰা 2023 চনৰ পৰা। ই ছাজেষ্ট কৰে এক্সচেঞ্জ ৰেট কেন বিকাম ডিকাপল ফ্ৰম ফাণ্ডামেণ্টেল, যে এক্সচেঞ্জ ৰেট ফাণ্ডামেণ্টেল ভাল হ'লে ভাল হ'ব সেইটো কথা নহয়। এই কথাষাৰ ইয়াতে ডিউৰিং গ্ল'বেল ফ্ল' ডিষ্টৰশ্যনছ অথৰগৰাকীয়ে উল্লেখ কৰিছে। AI ড্ৰিভেন কেপিটেল ৰিএল'কেশ্যন, আৰ্টিফিচিয়েল ইণ্টেলিজেন্সত ইমানেই বেছি ইনভেষ্টমেণ্ট হৈছে, এতিয়া কৈছে যে 23-ৰ পৰা বিশেষকৈ 26 চনলৈকে মমেণ্টাম মেচিনত এতিয়া ডলাৰ্ছ গতিকে মাইগ্ৰেটেড ফ্ৰম ইমাৰ্জিং মাৰ্কেটছ ক'লে মাইগ্ৰেট হৈছে, আকৌ US লৈ, নট বিকজ ইণ্ডিয়া আৰু কোৰিয়া ডেটেৰিয়েটেড হৈছে, কিন্তু আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ নিচিনা ইনভেষ্টমেণ্ট বাঢ়িছে বিকজ ইনভেষ্টৰ চিয়ে যেতিয়া কি কৰিছে AI ৰিলেটেড ডলাৰ আছে। ৰুপিজ শ্লাইড ইজ ডাজ এ ফ্ল' ষ্টৰি নট এ ফাণ্ডামেণ্টেল ভাৰ্ডিক্ট। এতিয়া ইণ্ডিয়াজ কণ্ট্ৰাষ্টিং AI ষ্ট্ৰেটেজি, ইণ্ডিয়াই কি কৰা নাই, পাৰ্চু কৰা নাই হাইপাৰ স্কেল ডাটা চেণ্টাৰ বা চিপ হেভি AI ইনফ্ৰাষ্ট্ৰাকচাৰ। ইনষ্টিড এতিয়া আমি কিহলৈ গৈ আছো, লিন হৈ আছো আমি ডিমাণ্ড চাইডত, ফ্ৰুগেল ইন'ভেশ্যনত লাইক ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ, আধাৰ, UPI, UWIN। এইটোৱে ইভেঞ্চুৱেলি ভিণ্ডিকেট কৰিব পাৰে ইফ দ্য প্ৰিভেইলিং কেপিটেল ইণ্টেনচিভ AI নেৰেটিভ লজেজ ইট চেইন। গতিকে ইণ্ডিয়াৰ যিটো AI ষ্ট্ৰেটেজি হয় সেইটো কণ্ট্ৰাষ্টিং বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে। IT চাৰ্ভিচ ৰেজিলিয়েন্স এতিয়া কিহৰ দ্বাৰা দেখিছো আমি, বেছিকৈ এতিয়া GCC দ্বাৰা দেখিছো। এতিয়া গ্ল'বেল কেপেবিলিটি চেণ্টাৰ GCC অফ চাইট ইউনিট হয়, এষ্টাব্লিছ কোনে কৰে, মাল্টিনেশ্যনেল কৰ্পৰেশ্যনে কৰে, পাৰফৰ্ম কৰিবৰ কাৰণে স্পেচিয়েলাইজ টাস্ক, যেনেকৈ R&D হৈ গ'ল, IT এনালিটিক্স। এতিয়া গতিকে পেচিমিজমটো কি হয়, AI উইল ডিভাষ্টেট ইণ্ডিয়াছ IT চাৰ্ভিচ এমপ্লয়মেণ্ট, মিছেছ দ্য ইভলিউশ্যন ফ্ৰম কমডিটাইজড কল চেণ্টাৰ ৱৰ্ক টু হাই ভেলু GCC আউটপুট। এতিয়া লাহেকে হাই ভেলু হয় GCC আউটপুট ইমান বাঢ়িব ধৰিছে যে আমি এতিয়া কি চেণ্টাৰত আহিছে। হোৱাইল ৰাফলি হাফ অফ GCC টাস্কাৰ যিহেতু অট'মেটেবল হয় আৰু আদাৰ হাফ ইনভলভছ কি হয়, কমপ্লেক্স প্ৰব্লেম চলভিঙত, ডেট AI ইজ মোৰ লাইকলি টু অগমেণ্ট দেন ৰিপ্লেচ। এতিয়া AI আমাক ৰিপ্লেচ কৰাতকৈ বেছি হেল্পহে কৰিব, সেই কথাষাৰ অৰ্থগৰাকীয়ে উল্লেখ কৰিছে। নুৱান্স মেনুফেকচাৰিং ৱৰি, ইণ্ডিয়াৰ যি মাৰ্চেণ্ডাইজ ট্ৰেড ডেফিচিট হয় এইটোৱে কি এপিয়াৰ কৰে, এলাৰ্মিং বাট ইজ স্কিউড বাই অইল ইম্পৰ্টছ। আমাৰ অইল ইম্পৰ্টছ ইমান বেছি কৰা যায় যে আমাৰ ডেফিচিট হৈ যায়। এক্সক্লুডিং অইল, নন অইল ডেফিচিট বহুত বেছি নহয়। উইথ ইমাৰ্জিং এক্সপৰ্টছ, আমাৰ লাহেকৈ এক্সপৰ্টো বাঢ়িছে, নিচেজ ইন যেনেকৈ ফাৰ্মাচিউটিকেলছত এক্সপৰ্ট বাঢ়িলে, ইলেক্ট্ৰনিক কম্পনেণ্টছত, ডিফেন্স ইকুইপমেণ্টত আমাৰ এক্সপৰ্ট বঢ়া গৈছে, ইঞ্জিনিয়াৰিং গুডছত, কিন্তু আমাৰ মেইনলি কিহত আমাৰ ট্ৰেড ডেফিচিট হৈ থাকে, অইল ইম্পৰ্টছৰ কাৰণে। ঠিক তেনেকুৱা ধৰণে FDI এজ এ ট্ৰু কনফিডেন্স সিগনেল, sharp break in gross FDI above কিমান, $70-80 billion range signal patient, decade scale commitment, long-term investors see productivity capacity expansion that quarterly sentiment swings cannot capture. এতিয়া ইয়াৰে হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ, প্ৰি ইণ্ডিপেণ্ডেন্স টু 1991 কলনিয়েল ইণ্ডিয়া আছিল, ফিক্স এক্সচেঞ্জ ৰেট আণ্ডাৰ ষ্টাৰ্লিং ছিষ্টেমত কাম চলিছিল। 91ৰ ৰিফৰ্ম আৰু মেনেজ ফ্লট লিবাৰেলাইজেশ্যনে ইন্ট্ৰডিউচ কৰিলে লিবাৰেলাইজ এক্সচেঞ্জ ৰেট মেনেজমেণ্ট ছিষ্টেম, ইভেঞ্চুৱেলি ছেটলিং কৰিলে মেনেজ ফ্লট, য'ত নেকি RBI ইণ্টাৰভেন কৰে অনলি কাৰ্ব এক্সেচিভ ভলেটিলিটি। 2000ৰ পৰা আমি IT চাৰ্ভিচ টেক অফ দেখিলো, IT চেক্টৰটোত বুম দেখা গ'ল।
13 চনত আমাৰ টেপাৰ টেণ্ডাম যিটো ফ্ৰেজাইল 5ৰ ভিতৰত ইণ্ডিয়াৰ টেক কৰা হ'ল পেণ্ডেমিক এৰা আৰু পোষ্ট 2021ৰ ৰিকভাৰীত COVID-19 ট্ৰিগাৰ কৰিলে ইনিচিয়েল ফ্লাইট কিহৰ ডলাৰ ছেফটি Subsequently, ultra easy US monetary policy আৰু then aggressive rate hike 2022 কি ক্ৰিয়েট কৰিছে টু ৱে ভলেটিলিটি গতিকে ইণ্ডিয়াৰ ৰুপিৰ যিটো আমাৰ এপ্ৰিচিয়েশ্যন হ'ব লাগিছিল তেনেকৈ এপ্ৰিচিয়েশ্যন হোৱা নাই এতিয়া কি হৈ আছে ডেপ্ৰিচিয়েশ্যন দেখা গৈছে এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত এটা কি কৈছে ছ'চাইটিৰ ক্ষেত্ৰত ৰিস্ক হয় কে শ্বেপ ৰিকভাৰী এমপ্লয়মেণ্টত যিসকলে ভাল কৰি থাকে বা স্কিল আছে যিসকলৰ তেওঁলোক ওপৰলৈ গুচি যায় আনস্কিল ৱৰ্কাৰ্ছসকল আৰু তললৈ গুচি আহে পলিটিকেলি মেইনটেইন কৰে ফিজিকেল কনচলিডেশ্যনটো পলিটিকেলি ডিফিকাল্ট হয় এৰা অফ গ্ল'বেল পপুলিজমৰ সময়ত লিগেল আৰু ৰেগুলেটৰী যদি চাওঁ ৰ'বাছ ডাটা প্ৰটেকশ্যন আমাক এতিয়া লাগিব কিয়নো ছাপৰ্ট কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ GCC চেণ্টাৰ আৰু ছভাৰেন AI ডাটাক কণ্ট্ৰল কৰিব Internationally, India's role এতিয়া as a middle power provide কৰে alternative to the US China tech duopoly আৰু economic transition from cost arbitrage economy to a value addition economy. Linkages ইয়াতে দিয়া আছে NCERT, UPSC syllabus আৰু way forward deep domestic financial market. এতিয়া লগত ডেভেলপ কৰিব লাগিব ব্ৰডাৰ ডিপাৰ কৰ্পৰেট বণ্ড মাৰ্কেট RBI should complement কৰিব লাগিব nominal intervention with risk-based assessment এক্টিভলি ইউজ কৰিব লাগিব ৰিকম্পাছ এক্সিলাৰেট কৰিব লাগিব গ্ৰীণ এনাৰ্জি ট্ৰানজিশ্যন আমি লাহেকৈ যাতে অইলৰ ইম্পৰ্টটো ওপৰত অকল ডিপেণ্ড নহওঁ বিল্ড কৰিব লাগিব ফিউচাৰ প্ৰুফ ৱৰ্কফ'ৰ্চ ফৰ AI অগমেণ্টেশ্যনত স্কেল GCC ইনটু ইন'ভেশ্যন হাব R&D এনেকুৱাকৈ কৰিব লাগিব আমাৰ যাতে ইয়াৰ পৰা টেকন'লজি ক্ষেত্ৰত বিশেষকৈ বহুত বেনিফিটছ হয় এক্সপাণ্ড কৰিব লাগিব ছভাৰেন ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ ইনটু AI এজ এ ছাৰ্ভিচ আৰু মেইনটেইন কৰিব লাগিব প্ৰেডিক্টেবল ষ্টেবল পলিচি ৰিজিম ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ